2016 এইটো বাতিল কৰিব লাগিবই, নহ'লে অসমখন জ্বলিব। অসমৰ ৰাইজ জাগি উঠিছে, অসমৰ ৰাইজৰ আৰু সহ্য নোহোৱা হৈছে। এতিয়া মোকা মাইকী ল'ৰা ছোৱালী সকলোৰে আৰাজপদত ওলাই আহিছে। চৰকাৰখনে আমাক কি কৰিব বিচাৰিছে, আমাক এই বিপদে পৰিচালিত কৰিব বিচাৰিছে এই মিছলীয়া চৰকাৰখনে। যি চৰকাৰ আমাৰ এটা দুৰ্ভাগ্য, এটা দুৰ্ভাগ্য যে আমি এনেকুৱা এটা ৰাষ্ট্ৰৰ মানুহ। আমি এইটো আমি দুৰ্ভাগ্য বুলি কৈছোঁ যে আমাৰ ৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীজনে যোৱা 16 মে'ত কৈছিলে অসমৰ বিদেশীসকলে টালি টোপোলা বান্ধাৰ কাৰণে, বান্ধি সাজু হৈ থকাৰ কাৰণে। আৰু সেইজন প্ৰধানমন্ত্ৰী আকৌ বাংলাদেশৰ পৰা ভাড়া কৰি বঙালী মানুহ আনি আমাৰ অসমখনত জাম কৰিব বিচাৰিছে। তাতকৈ দুৰ্ভাগ্যজনক হ'ব নোৱাৰে। আৰু এনে এজন মিছলীয়া প্ৰধানমন্ত্ৰী যদি ভাৰতবৰ্ষ হয় তাতকৈ আৰু দুৰ্ভাগ্য হ'বই নোৱাৰে। আমি ক'বলৈ কৈছোঁ যে এইটোৱেই যে এইজন আমাৰ মিছলীয়া প্ৰধানমন্ত্ৰী, তেখেত প্ৰধানমন্ত্ৰীৰ যোগ্যই নহয়, তেখেত এজন মিছলীয়া মানুহ। গতিকে তেখেতে পদত্যাগ কৰিব লাগে আমি দাবী কৰিছোঁ। আৰু নাগৰিকত্ব অনুমোদনী বিলখন অতি শীঘ্ৰে বাতিল কৰিব লাগিব, আৰু নহ'লে অসম জ্বলিব, অসম জ্বলিব। আৰু আৰু আজিৰ এই আপোনালোকৰ মিডিয়াৰ জৰিয়তে আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক এটা কথা আহ্বান জনাইছোঁ, তেখেতক আজিও আমি আহ্বান জনাইছোঁ, কঠোৰ ভাষাৰে কোৱা নাই, আহ্বান জনাইছোঁ তেখেত আমাৰ অসমৰ নায়ক। এই নায়ক নামটো সন্মানটো বজাই ৰখাৰ কাৰণে তেখেতে এই নাগৰিকত্ব অনুমোদনী বিলটো বাতিল কৰক। আৰু আমাৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়া, আপোনাৰ আপুনি কিমান মিছা কথা, আপোনাৰ এই চতুৰালিটো একেবাৰে সৰুৰ পৰা 10 বছৰৰ বাচ্চাও আপোনাৰ চতুৰালিটো বুজি পাইছে। আপুনি আৰু চতুৰালি নকৰিব, আৰু মিছা কথা নেমাতিব। আপুনি আপোনাৰ আইন মাতৃক বিক্ৰী কৰিবলৈ ওলাইছে, লাজ নাই আপোনাৰ? নীলাজ এজন বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, যিজন খলনায়ক, জাতীয় নায়ক, আজি খলনায়কত পৰিণত হৈছে, সেইজন সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্বৰ প্ৰতিমূৰ্তি আমি দায় কৰিছোঁ। এই প্ৰতিমূৰ্তি দায় আমি সীমাবদ্ধ নহয়, আমি নাম্বাৰ ওৱান এটা কথা আজি সকীয়াই দিব বিচাৰিছোঁ। অসমখন কাৰো পিতৃৰ কাৰো বাপেকৰ ডাষ্টবিন নহয়। আমি নিজে থাকিব নোৱাৰোঁ, আমি নিজে খাব নোৱাৰোঁ, আমাৰ নিজৰে সংস্থাপন নাই। তাৰপিছতো তেওঁলোকে নিজৰ ভোট বেংক বনাবৰ কাৰণে আজি বাংলাদেশ, আফগানিস্তান, পাকিস্তানৰ পৰা হিন্দু বেংগলী যি ৰাজনীতি কৰিব ওলাইছে তাৰ আমি ভিক্ষাৰ দিছোঁ। আমি অসমত যিসকল জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে আমি যিসকল ৰাইজ জীয়াই আছোঁ, আমি যিসকল অসমীয়া জীয়াই আছোঁ, খিলঞ্জীয়া বাংলাদেশী কোৱা নাই, যিসকল বাংলাদেশী, হওক অসমীয়া হওক মিয়া, যোনেই ধৰ্ম নহওক তেওঁলোকক খেদিব লাগে। আৰু যিখিনি আমি পবিত্ৰ অসমীয়া, আমি খিলঞ্জীয়া সুৰক্ষা দিব লাগে। আৰু আমি নিজৰেই আমাৰ থকাৰ স্থায়ী নাই, জেগা নাই, আজি তেওঁলোকে আমাৰ অসমখন ডাষ্টবিন বুলি পাইছে, ভাবিছে নিজৰ ভোট বেংকৰ ৰাজনীতি কৰিবলৈ। কিন্তু